আমি এইবাৰ এটো আমাৰ এটা মেগাৰৰ সহায়ত আমি এটো টেষ্ট কৰিম দ হাই ভল্টেজ মেগাৰ এটো মেগাৰৰ বিষয়ে ইয়াৰ ডেমনষ্ট্ৰেচন ভিডিঅ' বনোৱা আছে আৰু সেই ডেমনষ্ট্ৰেচন ভিডিঅ' লিংকটো আমি ডেসক্ৰিপচনত নহলে আই বুটামত দি দিম চাই ল'ব পাৰিব এটা মেগাৰৰ সহায়ত আমি কি ধৰণে টেষ্ট কৰিম এটো এই জাম্পাৰ কেটা কানেকচন কৰাৰ আগতো আমি টেষ্ট কৰিব পাৰোঁ পিছতো কৰিব পাৰোঁ আমি এফালৰ পৰা চাম প্ৰথম আমি আৰ্মেচাৰটো চাম আৰ্মেচাৰ ক'ৰবাত মাজত শ্বৰ্ট চাৰ্কিট হৈ কিনে ইনচুলেশ্যন ৰেজিষ্টেন্সটো বা ইয়াত লিংক হৈ আছে নেকি তেতিয়া আমি ইয়াত টাৰ্মিনেলটো লগাই দিলে গম পাম এইটো যেতিয়া পাৱাৰ চুইচটো আমি টিপি দিম ইয়াত কোনো ধৰণৰ আমাৰ শ্বৰ্ট চাৰ্কিট দেখুওৱা নাই বা মাজত ব্ৰেক দেখুওৱা নাই কণ্টিনিউটি কোনো ধৰণৰ অপেন চাৰ্কিট নাই আৰ্মেচাৰ ৰেজিষ্টেন্স চালোঁ আমি এতিয়া আৰ্মেচাৰ পইণ্টটোৰ লগত আমি যিটো বডি ইনচুলেশ্যন ৰেজিষ্টেন্সটো চাম এইটো ঠিকে দেখাইছে এই দহৰ আশে পাশে 10 মেগা অহ্মছৰ আশে পাশে দেখুৱালে এইটো অ'কে বুলি ধৰি ল'ব লাগিব তাৰপাছত আহিলে আমাৰ এখন ছিৰিজ ফিলখন চাম অ'কে আছে কোনো প্ৰব্লেম নাই ইয়াৰ আৰু ইয়াৰ যদি মাজত অ'পেন চাৰ্কিট থাকে ফিলবিলাকৰ এই যিটো ইয়াৰ ইনফিনিটি পইণ্ট আছে এই পইণ্টটোলৈ কাটাডাল ইয়াৰ আশে পাশে শ্ব' কৰিব যদি ইয়াৰ মাজত অ'পেন চাৰ্কিট থাকে ছানফিলখন চালোঁ আমি ছানফিলখনো ঠিকে আছে ইয়াৰ কণ্টিনিউটি ঠিকে আছে ৰেজিষ্টেন্স অ'কে আছে এতিয়া আমি এই গোটেই কম্পজিশ্যনৰ লগত আৰ্টটো যদি আমি চাওঁ ই দহৰ আশে পাশে আমাৰ দেখুৱাব এইটো লিকেজ নাই আৰু এইখিনি ইনচুলেশ্যনটোত ইয়াৰ যিটো মেগাউণ্ট দেখুৱাইছে 10ৰ আশে পাশে 10, 11, 9 আনটো 30লৈকে বা তাৰ এবভত যিখিনি মেগাউণ্টছ দেখুৱায় ৰেজিষ্টেঞ্চ দেখুৱাই ভেলু সেনেকুৱা ভেলু থকা ৰেজিষ্টেঞ্চত কোনো ধৰণৰ কাৰেণ্ট তেনেকুৱা লিকেজ হোৱাৰ চান্স নাথাকে আল্টিমেটলি আমি মেগাৰ টেষ্টটো কৰি চালোঁ মটৰটো অ'কে কণ্ডিশ্যন আছে আমি এতিয়া নেক্সট আমি কি হ'ল মটৰটো প্ৰেক্টিকেলি 4-পইণ্ট ষ্টাৰ্টাৰৰ লগত কানেকশ্যন কৰিম আৰু কানেকশ্যন কৰাৰ পিছত ইয়াৰ পাৱাৰ মেজাৰমেণ্ট কৰিম ভল্টেজ মেজাৰমেণ্ট কৰিম এম্পিয়াৰ মেজাৰমেণ্ট কৰিম আৰু কি মেজাৰমেণ্ট কৰিব লগা থাকিব ইয়াৰ ৰটেশ্যন আৰ পি এমটো আমি ইয়াত মেজাৰ কৰিম এইটো হ'ল DC কম্পাউণ্ড জেনেৰেটৰ এই জেনেৰেটৰৰ এইখন হ'ল টাৰ্মিনেল প্লেট কম্পাউণ্ড জেনেৰেটৰৰ এতিয়া আমি এই টাৰ্মিনেল প্লেটকেইটাৰ আমি নাজানো কোনটো কিহৰ টাৰ্মিনেল যদিও ইয়াত লিখা আছে আমি লিখাটোৰ ওপৰত নিৰ্ভৰ নকৰোঁ আমি নিজে চেক কৰি চাম যে যিহেতু কম্পাউণ্ড জেনেৰেটৰবিলাকত সাধাৰণতে তিনি ধৰণৰ টাৰ্মিনেল থাকে ইয়াৰ যিকোনো দুটা আৰ্মেচাৰৰ টাৰ্মিনেল আৰু যিকোনো দুটা ছিৰিজ ফিল্ডৰ টাৰ্মিনেল আৰু দুটা হ'ল ছানফিল্ডৰ টাৰ্মিনেল এতিয়া কোনটো ক'ৰ টাৰ্মিনেল আমি নাজানো আৰু আমি এইটো চেক কৰি চাম আৰু টাৰ্মিনেল চেক কৰাৰ লগে লগে আমি ইয়াৰ ভিতৰৰ ৱাইণ্ডিং বডিৰ লগত আৰ্থ কণ্টিনিউটি আছেনে নাই বা এই শ্বৰ্ট চাৰ্কিট হৈ আছে নেকি ভিতৰত এই সমস্ত তথ্য আমি ইয়াৰ সহায়ত আমি টেষ্ট কৰিম কেনেকৈ টেষ্ট কৰিম ডিটেইলছভাৱে ক'বলৈ গৈ আছোঁ আমি প্ৰথম চাম যে ইয়াৰ যি 6টা টাৰ্মিনেল আছে এই 6টা টাৰ্মিনেলৰ যিকোনো দুটাত আমাৰ কণ্টিনিউটি দেখাব আৰ্মেচাৰ টাৰ্মিনেল দুটাৰ মাজত কণ্টিনিউটি দেখাব ছিৰিজ ফিল্ড যিকোনো দুটাৰ মাজত কণ্টিনিউটি দেখাব আৰু ছানফিল্ড দুটাৰ মাজত কণ্টিনিউটি দেখাব যদি দুটা কণ্টিনিউটি দেখোৱাৰ পিছত 3টা টাৰ্মিনেল কণ্টিনিউটি দেখাই তেতিয়াহ'লে আমি জানিম যে মেচিনটোৰ ভিতৰত কিবা এটা শ্বৰ্ট চাৰ্কিট হৈ প্ৰব্লেম এটা ক্ৰিয়েট হৈ আছে ফাৰ্ষ্ট আমি আইডেণ্টিফিকেশ্যন কৰিম কোনটো টাৰ্মিনেলৰ কণ্টিনিউটি আছে আৰু সেই কণ্টিনিউটি থকা টাৰ্মিনেলকেইটা আমি কিহৰ সহায়ত চাম চেক কৰি এটা মাল্টিমিটাৰৰ সহায়ত মিটাৰৰ প্ৰব দুডাল আমাৰ কমন পইণ্ট আৰু ইয়াৰ আৰ্থ পইণ্টৰ মাজত লগাই কিনে আমি ইয়াৰ কণ্টিনিউটিটো চেক কৰিম যে কোনটো টাৰ্মিনেলৰ কণ্টিনিউটি আছে আমি প্ৰেক্টিকেলি এইটো টেষ্ট কৰিবলৈ গৈ আছোঁ প্ৰথম আমি যিকোনো এটা টাৰ্মিনেলত লগাই দিলোঁ প্ৰবৰ টাৰ্মিনেলটো এতিয়া আমি একফালৰ পৰা চেক কৰি চাম এইটো মিটাৰটো চাই থাকিব লাগিব এইটো কণ্টিনিউটি নাই এইটো এটা কণ্টিনিউটি দেখাইছে তেতিয়া জানিম যে এই দুটা কোনোবা এটা ৱাইণ্ডিঙৰ টাৰ্মিনেল ইয়াৰ আৰ্মেচাৰো হ'ব পাৰে ছানফিল্ডো হ'ব পাৰে ছিৰিজ ফিল্ডো হ'ব পাৰে এই দুটা আমি পাই গ'লোঁ তাৰপিছত এই টাৰ্মিনেলটোৰ লগত আমি বাকীকেইটা পইণ্টটো মাৰি চাম ক'ৰবাত শ্বৰ্ট চাৰ্কিট আছে নেকি এইটো শ্বৰ্ট চাৰ্কিট নাই
नेक्स्ट दु नम्बर टर्मिनेल तो कन्टिन्यूटी पा ना यह मार्क कर रखीम बहीत लिखी राखीम ए दूटा कन्टिन्यूटी पाई मन राखी थम दु नम्बर टर्मिनेल तो चम यू कन्टिन्यूटी ना यू ना यू आसे तैयार जानीम दूटा कील्ड टर्मिनेल कि फील्ड टर्मिनेल सो बेलेगे टेस्ट करम कि फील्ड टर्मिनेल मजर दूटा और प्रथम पासी साइडर दूटा तार पद आम टर्मिनेल फील्ड कौन शर्ट सार्किट ना आम इेस्ट कर सब लगे तार पद कन्टिन्यूटी पाल यू ना पा यू टर्मिनेल तो यार कन्टिन्यूटी थक लगे यू कन्टिन्यूटी आसे बीकटार ना तार मैंने आम इतना टर्मिनेल आइडेन्टिफिकेशन करूँ जोटा आम एन फील्डर टर्मिनेल एन एन फील्डर टर्मिनेल और ये एन फील्डर टर्मिनेल इतना कौन किहर टर्मिनेल कौन दूटा टर्मिनेल कौन फील्डर सोम चेक करी मिटार सहाय अलग असुविधा है आम सीरीज टेस्टिंग लैम्पर सहाय टेस्ट करी जानूँ आर्मेचर और सीरीज फील्डर आर्मेचर और सीरीज फील्डर रेजिस्टेंस तो खूब कम थके रेजिस्टेंस जो कम थके कम थका वाइंडिंग जीतने सीरीज लैम्पर बाल्ब तो ब्राइट ज्वल बेसिके ज्वल और जीवन वाइंडिंग रेजिस्टेंस तो बेसि थके हाई रेजिस्टेंस थके बाल्ब तो नज्वल पे स्पार्किंग मार पे और एक बार कमो ज्वल पे इतना यूटा किहर टर्मिनेल टेस्ट कर देखिले बाल्ब तो ब्राइट ज्वलिसे तार मैं एक आर्मेचर सीरीज फील्ड टर्मिनेल ये चार दूटार मजदूर ब्राइट ज्वलिसे और यूटार मजदूर ब्राइट ज्वलिसे तैयार जानीम दूटा आर्मेचर टर्मिनेल ना दूटा आर्मेचर टर्मिनेल कर्मेचर टर्मिनेल है यूटा जो आर्मेचर टर्मिनेल है तैयार यह दूटा सीरीज फील्ड टर्मिनेल बी रिमेनिंग जी दूटा टर्मिनेल आए यह दूटा इ ज्वल पे नज्वल खूब कम परमाणे स्पार्किंग मार से और नज्वल पे कारण जीत इतना हाई रेजिस्टेंस थके गए जीतने कन्टिन्यूटी आम पासी और इ हाई रेजिस्टेंसर कारण अलग अलग स्पार्किंग मार से खूब कम परमाणे अंधारत चाले धरा पड़े गए यह दूटा आम एस सानफील्ड टर्मिनेल मार्किंग पारो इतना तार पिछर कथा तो हल कि चार टर्मिनेल कौन तो आर्मेचर टर्मिनेल कौन तो सीरीज फील्ड टर्मिनेल आम के आइडेन्टिफिकेशन करम कारण यह दूटाओ आर्मेचर टर्मिनेल हम पे और यह दूटा आर्मेचर टर्मिनेल हम पे यू टेस्ट करीरीज लैम्पर जिको एडाल पर्प आम खूब सवधने गई आम जी इतना कमिटेटर भर सेगमेंट आस कमिटेटर सेगमेंटर भर टाच कर दूम कमिटेटर सेगमेंटर भर टाच कर दियारे आम एक चम यू कन्टिन्यूटी ना यू चाह यू कन्टिन्यूटी आए यह चुना यह कन्टिन्यूटी आसा जानीम टर्मिनेल दूटा आर्मेचर टर्मिनेल और यूटा सीरीज फील्ड टर्मिनेल और यह दूटा सानफील्ड टर्मिनेल अकॉर्डिंग टू फील्ड कानेक्शन कम्पाउंड मटर तो आम कि कानेक्शन कर प्रैक्टिकली आम देखा आसो यार प्रथम आम कानेक्शन मते कि है जे आर्मेचर टर्मिनेल तमें आर्मेचर सदा सीरीज फील्ड सीरीज थके गए यह आर्मेचर टर्मिनेल यह सीरीज फील्ड टर्मिनेल यूटा सीरीज करम के सीरीज करम इतना आर्मेचर एंडिंग पॉइंट तो बिगिनिंग पॉइंट तो जिको एट टर्मिनेल सीरीज फील्ड जिको एट टर्मिनेल आम कानेक्ट करम इतना आम यू सीरीज फील्डर बिगिनिंग टर्मिनेल और आर्मेचर एंडिंग टर्मिनेल तो दूटा शर्ट कर दिल आम आर्मेचर सीरीज फील्ड सीरीज कानेक्शन हो गल इतना विशेष कानेक्शन करा ना यू मैं इन्हें खुली रखी नाट बल्ट टुईच करा ना तार पद आम द्वितीयता कानेक्शन आया आर्मेचर सीरीज फील्ड रिमेनिंग टर्मिनेल यूटा थकिले और यूटा सानफील्ड टर्मिनेल थे आर्मेचर और सानफील्ड आर्मेचर और सीरीज और कम्पोजिशन सीरीज फील्डर सानफील्डर कानेक्शन तो सदा पेरेलल है पेरेलल करते आम जिको ये कम्पोजिशन रिमेनिंग जिको एट टर्मिनेल और सानफील्ड टर्मिनेल आम पेरेलल के कानेक्शन करम कि सहयोग करम एडल कानेक्टर सहयोग आम इक कानेक्ट करम इतना आम यूटा कर दिल जिको एट पारि निर्दिष्ट कथा ना जो ये सेन्स तैयारा हम पे जो मटर तो आम सार्विसिंग समय उल्टा घूरे रिभार्स डायरेक्शन घूरे तैयार इम कानेक्शन दूटा सेन्स हम पे यू आम इार टर्मिनेल बक्स कानेक्शन हो गल तार पद आम इतना मटर तो आम स्टार्टर कानेक्शन लगे
স্টার্টারৰ লগত কানেকশন কৰিবলৈ যাওঁতে এই যেটো ইয়াৰ শর্ট পইণ্ট আছে এটো আমি নেগেটিভ হিচাপে ইউজ কৰিম এটো নেগেটিভ টার্মিনাল আৰু এই দুটা হল স্টার্টারত যত মার্কিং থাকে এ বুলি লিখা থাকে এটো এ ঠুমাব আর এফ বুলি যত লিখা থাকে এফ বুলি লিখা থকাত এই টার্মিনালটো গৈ ঠুমাব এটো আমি স্টার্টারৰ লগত কানেকশন কৰি দেখুৱাম এই দুটা টার্মিনালৰ যেহেতু এটা বৰ্তমান আমাৰ বেলেগ টার্মিনাল কানেকশন নহয় গতি এইটো আমি নাট বল্টু লগাই দিম টাইটকে নাট বল্টু লগাই দিম এভয়েড লুজ কানেকশন লুজ কানেকশন কেতিয়াও কৰিব নালাগে কাৰণ এবোৰ পাৱাৰফুল মটৰ অলপ লুজ কানেকশন হোৱাৰ লগে লগে স্পাৰ্কিং মাৰিব আৰু স্পাৰ্কিং হোৱাৰ পিছত ইয়াৰ টার্মিনাল প্লেটটো নষ্ট হৈ যোৱাৰ চান্স আছে মই হাতে দিয়ানে জাষ্ট লগাই দিছোঁ ইয়াত আমি যিকোনো এটা টার্মিনেল খোলা রাখিম কি হলো নেগেটিভ পয়েন্টটো কানেকশন কৰিবলে আজিলো ইমানে মে অনুগ্রহ কৰি চেনেলটো সাবস্ক্রাইব কৰিব বেল বুটনটো প্রেস কৰিব লাইক কৰিব শেয়ার কৰিব কিবা জনাবলগীয়া থাকিলে কমেন্ট বক্সত কমেন্ট কৰিব গতিকে আজিলো ইমানে ধন্যবাদ।